Ready? One, two, three. আমি ইউটিউব চ্যানেলে চ্যানেলে চিয়ার্স চিয়ার্স সবরে মিলন হবে সবরে মিলন ভিউয়ার করবে ওরা বনি এক সপোকিতা তেলেকা অকল ভালকে থাকা ভাই বাবা সব কইছবা সকলকে স্বাগতম আকৌ নতুন ভিডিওলৈ কালি আপোনালোকে কমলৰ জোৰোণৰ ভিডিও চালে আৰু বহুত মৰম দিলে তাৰ বাবে ধন্যবাদ আৰু আজি হৈছে আমাৰ কমলৰ বিয়া তো আশা কৰো আজিও আপোনালোকে ভিডিওটো তেনেকৈ মৰম দিব এতিয়া তাৰ পানী তুলিবলৈ গ'ল মোৰ গা চা ধুই ৰেডি হোৱা ৰেডি হ'ল চাই চাই গৈ থাকিব দেই থেংক ইউ এয়া আমাৰ বহুত অসমীয়া মানে এটা পৰম্পৰা ঘূৰাই আনিলে কমল শহুৰেকৰ ঘৰৰ এই কলপাতৰ এইটো যিটো কাৰবাৰ এইটো বেংগলৰ পৰা টেনবিলাক অহাৰ আগতে অসমীয়া সমাজত এইটোৱে আছে মই জানাত মই ভুলো হ'ব পাৰে আৰু এইটো তোমালোকে কি বুলি কোৱা এইটো আমি কওঁ চতিয়া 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 বুলি কওঁ কি চতিয়া আমি কওঁ দুগ আমি চতিয়া বুলি কওঁ চতিয়া বুলি কওঁ গাঁৱত দিয়ে চতিয়া আমি চতিয়া বুলি কওঁ মানে জানো মানে কৈ জনা জনা তো জানো আজি তুমি তুলি পানী লৈছো আমি ইউটিউব চ্যানেলে চ্যানেলে কোনোবা ল'ৰা গালত এইটো দাগ থকা হ'লে এতিয়ালৈকে বদনামী হৈ গ'লে কিন্তু মই ছোৱালী যে একো কথা নাই দৃষ্টিয়ে দি থৈ গৈছোঁ
কমল আহি গ'ল দেই। কনক ঠাকুরিয়া পুত্ৰ বাইশ্যামী হেৰি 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 অঁ হেৰি মই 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 অঁ অঁ সখী বেলেগ আছে অঁ নামটো দৰা বন্ধু দৰা বন্ধু নামটো মামা মামা পশ্চিম ধূলি অমৃত মজুমদাৰ পশ্চিম ধূলি পশ্চিম ধূলি লোকৰ পৰা পইচা কাঢ়ি কাঢ়ি এতিয়া এইকেইটা সৰুলি কম নহয় কিন্তু তাৰ আগতে আমি যাওঁগে গুৱাহাটীলৈ যাম এতিয়া যাওঁগে ঘৰলে বা জিগজাক লাগে চলো টোপনি নামাৰিবা আকৌ মইতোটো শুই যাম মানে টোপনি অহা নাই টোপনি আহিলে শুই যাম গুড নাইট কেনেকুৱা ঠাণ্ডা